হেল্ল' এভৰিওৱান, ভালে আছেনে? আজি আপোনালোকক মই লৈ যাম এটা ফটোশ্বুটলৈ। টেনশ্যন নল'ব, আমাৰ ঘৰুৱা ফটোশ্বুট, মানে ভণ্টিক মই ফটো উঠাই ফেশ্বন ডিজাইনিং। এতিয়া আমাৰ ভণ্টিয়ে কৰিব ফটোশ্বুট। ভিডিঅ'টো কৰোঁতে মোৰ মাইক অফ হৈ থাকিল, গতিকে মই পাছত বেকগ্ৰাউণ্ডত কথাখিনি ক'ব লগা হৈছে। মই মানে ভণ্টিৰ ফটোশ্বুট কৰিবলৈ ৰেডি আছিলোঁ, ভণ্টি এফালে পজ দি আছে। তাইক মই ক'লোঁ মোৰ ব্লগটোত অলপমান ওলাই দে, তাই অকণ বেয়া পাইছিলে, হ'লেও শেষত ওলালে যেনিবা। আৰু আজিৰ আমাৰ মডেল কৰিনা শইকীয়া আৰু ফটোগ্ৰাফাৰ কৰিশ্মা শইকীয়া। ব্লগটো চাই থাকক, আমি দুইজনীয়ে বহুত ভিডিঅ' বনালোঁ, ফটো তুলিলোঁ, আপোনালোকক ভিডিঅ'টো শ্বেয়াৰ কৰিম। চাই থাকক মোৰ ভিডিঅ'টো আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব। Myself, no, I need to get some help, hoping you could save me, baby. Put our pictures on the shelf, swore I'm over you, oh well, it's not that easy. Waking up in this place all alone, staying up night and day on the phone. I need me to be whole again. ফটো আৰু ভিডিঅ' বহুত বনালোঁ, এতিয়া বিলাহী ছিঙিবলৈ আহিলোঁ। এইবোৰ সৰু সৰু বিলাহী বহুত লাগি আছে, এতিয়া ছিজন যাবই হৈছে। আৰু মায়ে বিলাহী ছিঙি আছিলে, আমি দুজনী আহিও বিলাহী অলপমান ছিঙিলোঁ। এইবোৰ ওপৰত আছে, বৰষুণ গ'লে জাপি এনেকুৱা সুবিধা নাই। আজিৰ ব্লগটো ইয়াতে সামৰিছোঁ, যদি চাই ভাল লাগিলে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আমাৰ দুয়োজনীৰে দুটা কাৰ্টুন চেনেল আছে, আপোনালোকে যদি সেইটো চেনেল চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, আপোনালোকে এবাৰ ভিজিট কৰিব আৰু ভাল লাগিলে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।